মেকআপ ভিডিও বনাই পিনি হেক কৰিছো আৰু জলদি আপোনাকৰ সৰ দিম বৰ কিন্তু মই বহুত দেৰি হৈছে পাৰৰ লাগি আমাৰ কমেন্ট আইছলে কমেন্টটো পই মানে ইমানে হাঁহি উঠিছে ন ইমানে হাঁহি উঠিছে হয়নে হ্যালো গাইজ আসসালামু আলাইকুম নমস্কার কি খবর আপনার সকলে হাজিরাজ ব্লগসর অন্য একটা ভিডিওলে বহুত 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 স্বাগত জানাইছো আশা করছি আপনার সকল বহুত বেশি ভাল আছে আর মোর ভালে আপনার দোয়াত আর আজি মই আর এটা মর্নিং পা ভিডিওটো স্টার্ট করে দিছো ভাবিলে ভিডিওটো এটা বা স্টার্ট করে দিও বলে আর এটা মই পাৰি বলেছো বিছনা এফলে মই বহি আছো বিছনাতে বিছনাখন বিছনাখন পাৰো আৰু চৰ্দিটো ভাল হোৱাই নাই আৰু আজি বন্ধ বন্ধ বুলি শুনি আছো জানো এতিয়া কি হয় যোৱাটো আৰু তাৰপৰা যদি নতুন কোনোবাই চাই আছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব হা চেনেলটো আৰু এতিয়া যাওঁ বিছনাখন পাৰি লওঁ আৰু আজি মূৰত মই কালি ৰাতিয়ে তেল ল'লোঁ যে সেইকাৰণে চেপেটা চেপেটা লাগি আছে মূৰটো পূৰা বহুত দিনৰ মূৰত তেল লৈছোঁ ক'বলৈ বহুত দিন নাই লোৱা তাৰপৰা বোলো অলপ তেল লৈ লওঁ যিহেতু বহুত বেছি মাথা বিষাই আছিলে চৰ্দি লাগি আছিলে সেইকাৰণে লৈ ল'লোঁ অলপ আৰু একেবাৰে চেপেটা চেপেটাও লাগি আছে মূৰটো তো ঠিক আছে আপোনালোকে চাব ভিডিওটো মই স্টার্ট দি দিলোঁ এতিয়াৰ পৰা আৰু কি কৰি যাম কি নকৰোঁ আপোনালোকক সকলোবোৰ দেখাই থাকিম আৰু খালি প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব মোৰ চেনেলটো প্লিজ কৰি দিব আৰু লগতে বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া মই আহিবলৈ সকলোবোৰ ভিডিঅ'ৰ ন'টিফিকেশ্যন পাই যাব চ' বলক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ হেল্ল' গাইজ একদম নাক চাক বন্ধ মোৰ মানে একদম চৰ্দি পুৰা এই চাইডটো পুৰা কিবা লাগি আছে মানে নাকটো পুৰা বন্ধ হৈ আছে আৰু অথনি কৈছিলোঁ আজি বন্ধ আছে বুলি চব বন্ধ বন্ধ হৈ আছে আজি কৈছোঁ অথনি কৈছিলোঁ আজি কিবা বন্ধ আছে বুলি কিন্তু আজি বন্ধ আছে হয় কিন্তু প্ৰাইভেট গাড়ীবোৰ চলিছে আৰু দোকানো খোলা আছে যিহেতু মই যিহেতু দোকানবোৰ চব খোলা আছিলে সেইকাৰণে আমি আহি গ'লোঁ পাৰ্লাৰ আৰু পাৰ্লাৰ খুলিলোঁহি আহি পিনি আহি পাওঁতে দেৰি বাৰু আৰু দেৰিকৈ আহিছোঁ কাৰণ মইতো ঘৰত একো ভিডিঅ' নাই কৰা ভিডিঅ'টো ষ্টাৰ্ট কৰি দিছিলোঁ কিন্তু তাৰপিছত একো ভিডিঅ' নাই কৰা আৰু তাৰপিছত গা পা ধুই ওলাবলৈ হ'ল আৰু 11:30-12:30 বজাত ওলাই আহিলোঁ তাৰপৰা টাউনততো চব খোলাই আছে কিন্তু মানে কমাৰ্চিয়েল গাড়ী যে মানে মেজিক চেজিক যে এখনো নাই মানে তাৰপৰা যিটো বন্ধটো হৈছে অহাকাইলৈ কি হয় নাজানো তাৰপৰা এতিয়া ভাবিছোঁ ভিডিঅ'টো কণ্টিনিউ কৰি থাকোঁ বুলি আৰু আপোনালোকে চাই থাকিব এতিয়া আৰু যদি নতুন কোনোবাই চাই চেনেলে প্লিজ লাইক শ্বেয়াৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু ভিডিঅ'টো স্কিপ অকণমানো নকৰিব চাই থাকিব একদম শেষলৈকে মোৰ গাটো বেয়া যিহেতু তথাপিও অকণ অকণকৈ ভিডিঅ' বনাই আছোঁ আৰু আজি ভিডিঅ' আপলোড কৰিমো চ' সেইটো চাবগৈ চ' ঠিক আছে চাই থাকিব ভিডিঅ'টো শেষলৈকে এতিয়া হৈছে গধূলি টাইম আৰু মই ভাবিলোঁ যে নাকটো ইমান বন্ধ হৈ আছে যদি অকণমান জ্বলা দি চানা খাওঁ বুলি কাৰণ অলপ বেছি জ্বলা খাই দিলে চৰ্দিটো অকণমান বাটল যেন লাগে সেইকাৰণে ভাবিলোঁ অকণ জ্বলা চানা খাওঁ আৰু এতিয়া মই একদম আপোনালোকক ঘৰত গৈ লগ পাম দি কাৰণ মানে গাটো মানে ইমানেই বেছি বেয়া লাগিছে নহয় ভিডিঅ' কৰিবলৈ মন যোৱা নাই হেই গাইজ কি খবৰ আপোনালোকৰ মই পাৰ্লাৰৰ পৰা আহিলোঁ আবার ফোন আহিছে আৰু আমাৰ নাম আছে আছে যিহেতু আৰু মই এতিয়া আছোঁ পাকঘৰত মানে মই আহি পাই একো ফ্ৰেছ হোৱাই নাই আইনা লাগি আছে লিপষ্টিক আছে চাহ খালোঁ চাহ খাই অকণমান বিছনাতে বাগৰি দিলোঁ তাৰপৰা এতিয়া আহিছোঁ মাছ বনাবলৈ মোক মাছ বনাবলৈ কৈছে মাছ যোৱা কাষ সেইদিনাখন যে বনাইছিলোঁ ভিডিঅ'টোত দেখাইছিলোঁ তাৰে মাছ আছিলে আকৌ মাছ বনাব কৈছে এতিয়া মাছ বনাম মই আৰু অথনি চানাখিনি খোৱাৰ পিছত অকণমান চৰ্দিটো ভাল লাগিছে গমেনে নাক দুটা এতিয়া বন্ধ নাই কিন্তু মোৰ মানে কি হয় নাই চৰ্দি লাগিলে একদম কিবা উশাহটো ভাল নালাগে মানে কিবা উশাহটো কমি কমি যোৱা নিচিনা লাগে চৰ্দি লাগিলে মোৰ ইমান অশান্তি লাগে চৰ্দি লাগিলে আৰু মই ৰাতি শুব নোৱাৰোঁ চৰ্দি লাগিলে মানে বহুত কষ্ট পাওঁ তাৰপৰা এতিয়া মই যাওঁ মাছখিনি বনাই লওঁ আগে ভাবিছোঁ মাছখিনি ফ্ৰাই কৰিলোঁ তাৰপিছত মই ফ্ৰেছ হ'ম কিন্তু বনাই মেলিয়ে ফ্ৰেছ হ'ম নে আগে হাত চাতবোৰ ধুলোঁ বাৰু কিন্তু সেইখিনিকে কৰি লওঁ এতিয়া যাওঁ আৰু চাই থাকিব ভিডিঅ'টো শেষলৈকে হৈ গ'ল সকলো বনাই মেলি আজৰি হৈ মেলি এতিয়া আহিছোঁ ভাত খাই আৰু ভাত খোৱাও হ'ল 10টামান বাজি পাৰ হ'ল মানে অকণমান অকণমান দেৰি হয় বাৰু সদায় এতিয়া ভাবিছোঁ কিনো মানে কথা কৈ ভিডিঅ' কৰিম সেইকাৰণে ভইচ অভাৰ পিছত কৰি দিম এতিয়া বোলো এনেকৈ ভিডিঅ'টো কৰি লওঁ সেই বুলিয়ে ভাবিলোঁ তো ঠিক আছে এতিয়া মই একদম আপোনালোকক মৰ্ণিং লগ পাম আৰু এতিয়া যাওঁ শুবলৈ ধুনীয়াকৈ ফ্ৰেছ শ্ৰেছ হৈ মেলি শুই থাকোঁগৈ চ' গুড নাইট বাই বাই মৰ্ণিং লগ পাই আছোঁ
হেল্ল' গাইজ, গুড মৰ্ণিং। একদম পুৱাই পুৱাইহি আপোনাক লগ পাইছোঁহি এতিয়া ৰাতিৰ পৰা। এতিয়া পুৱা 5:30 হৈছে আৰু মায়ে মই গৈ আছোঁ খোজ কাঢ়িবলৈ। একদম পুৰা খোজ কঢ়াত আমি এতিয়া ব্যস্ত হৈ আছোঁ। অকণমান স্বাস্থ্যও ভালে থাকে খোজ কাঢ়িলে, আৰু খীণাব লাগে ন অকণমান, যিহেতু অকণ মই বেছি শকত নহয়। সেইকাৰণে ভাবিছোঁ অকণ খোজ চোজ কাঢ়ি মানে ৱেইটটো কমাওঁ। আৰু যিহেতু স্বাস্থ্য ভালে থাকে, অকল খোজ কাঢ়িলে যে আমি খীণাবৰ কাৰণে খোজ কাঢ়িব লাগিব সেইটো নহয়। অলপ স্বাস্থ্য ভালে থাকে, বেমাৰ আজাৰৰ পৰা অকণ দূৰত থকা নিচিনা হয়। সেইকাৰণে ৰাতিপুৱা খোজ কাঢ়িব লাগে। এতিয়া আমি উভতি আহিলোঁ, কথা পাতি পাতি বহুত ডোখৰ আহি গ'লোঁ আৰু উভতি আহিলোঁ এতিয়া মায়ে মই। হেই গাইজ, খোজ চোজ কাঢ়ি মেলি আহিলোঁ আৰু আহি বহি আছোঁ। তাৰপিছত চোতালখন এইফালে সাৰি ল'লোঁ। চোতালখন সাৰি মেলি এতিয়া ইয়াতে বহি আছোঁ আৰু মুখখন ভালকৈ ধোৱা নাই, মানে ব্ৰাছ কৰাই নাই মই। অকল দুটা কলি লৈ পিনিহে গ'লোঁ, পানী অলপ খালোঁ, কলি ল'লোঁ, অলপ কলি ল'লোঁ ভালকৈ, তাৰপৰা মুখখন অকণমান ধুলোঁ, তাৰপিছত গ'লোঁ। আৰু এতিয়া আহি পিনি বোলো ব্ৰাছ কৰোঁগৈ, কাৰণ টাইমটো হ'ল 6:00 আৰু চোতালখনো সাৰি ল'লোঁ। বৰষুণো আহি যাব পাৰে, পাতবোৰ লাগি যাব পাৰে, ঠিকান নাই সেইটো কাৰণে। চ' এতিয়া যাওঁ, মুখ চুখ ধুই লওঁ, চাহ তাহ খাই আপোনাৰ লগ পাম চাব। তো এতিয়া গাইজ, মই গৰম পানী এখন খালোঁ, তাৰপৰা ঘৰটো সাৰিলোঁ। আৰু গৰম পানী এখন খালোঁ মানে ৰাতিপুৱা শুই থকা গৰম পানী খাব লাগে ন, সেইকাৰণে অলপ গৰম পানী খালোঁ। আৰু তাৰপৰা ভাবিছোঁ ৰেগুলাৰ খাম বুলি, সদায় নাখাওঁৱেই মই, যেতিয়া তেতিয়া খাওঁ, যেতিয়া কেতিয়াবা কেতিয়াবা নাখাওঁ তেনেকুৱা হয়। তাৰপৰা এতিয়া ঘৰ চৰ সাৰি মেলি ল'লোঁ, চাফা তাফা কৰি ল'লোঁ, কৰি মেলি এতিয়া বৰষুণ এইখন চোতাল সৰা নাই, এখন সাৰিম ফেনি কেতিয়া ভাবিছোঁ। তাই বৰষুণ জেগা হোৱা হোৱা নিচিনাই হৈ আছে, এতিয়া কি কৰোঁ তাকে। চাহটো মই সাৰি ল'লোঁ চোতাল, আৰু তাৰপিছত বৰষুণে আহিলে আৰু চাহ তাহ খাই মেলি আজৰি হ'লোঁ। আৰু এইফালে বিচনা পাৰিবলৈ আছে, কাপোৰখিনি জাপিবলৈ আছে। এতিয়া মই এইখিনি সোনকালে কৰি লওঁ, আৰু ৰাতিপুৱা যে সঁচাকৈ লেডিজবোৰ যে ইমান বেছি কাম থাকে নহয়। আৰু মই ভাবিছোঁ আজি মেকআপ ভিডিঅ' এটাও বনাওঁ বুলি, সেইটো বাবে এইখিনি পটাপট কৰি সামৰি লওঁ, তাৰপিছত একদম আপোনালোকক এইমাত্ৰ এটা মেকআপ ভিডিঅ' বনাই পিনি শেষ কৰিছোঁ আৰু জলদি আপোনালোকৰ ওচৰত দিম বাৰু। কিন্তু এতিয়া মই বহুত দেৰি হৈছে, পাৰ্লাৰ যাব লাগে যে, দেৰি হৈছে বোলে মেৰাইজে মোক বস্তু সামৰি দিছে হা, সেয়া লাইট চাইট জ্বলি আছে। এতিয়া মই যাওঁ, এই মেকআপটো ৰিমুভ কৰোঁ, তাৰপিছত মই ব্লগটো ষ্টাৰ্ট কৰিয়ে দিছোঁ বাৰু অথনিবা, কিন্তু তাৰপিছত ব্লগ কৰি থাকিম। মই এতিয়া যাওঁ, পটাপট ওলাই লওঁগৈ হা, বহুত বেছি দেৰি হৈ যাব নহ'লে। চ' চাই থাকিব নিৰ্মলা, ঘৰৰ পৰা আহি একদম এতিয়া পাৰ্লাৰত ভিডিঅ' কৰিছোঁ, মানে ঘৰততো একদম সময় নহ'লে আৰু আহি থাকোঁতো নাই, একদম দৌৰা দৌৰি আহিছোঁ। এতিয়া আহি মেলি চাহ অকণমান খালোঁ, আমি চাহ অকণ খাই এতিয়া বহি আছোঁ। হেল্ল' নিৰ্মলা, নিৰ্মলা ব্লগিং কৰি দিয়া অকণমান, ভাল লাগে ন, সেইকাৰণে মই দি দিলোঁ। তাই ধুনীয়াকৈ কৰিছিলে ন, কৈছিলে কেনে দি দিলোঁ। আৰু এটা কথা দেই, আমাৰ কমেণ্ট এটা আহিছিলে, কমেণ্টটো পঢ়ি মানে ইমানে হাঁহি উঠিছে ন, ইমানে হাঁহি উঠিছে, হয়নে? অঁ, বেয়া হাঁহি উঠিছে কমেণ্টটো। কি কৈ আছিলো আমি, এটা কমেণ্ট আহিছিলে, কমেণ্টটো পঢ়ি আমাৰ বেয়া হাঁহি উঠিছে, মানে কমেণ্টটো কি আহিছিলে গম পাই নাই, হেৰি আমি পাৰ্লাৰত অকল খাবলৈকে আহোঁ নেকি বাইদেউ বুলি আহিছিলে। আৰু মোৰ পঢ়ি মানে ইমানে হাঁহি উঠিছে নাই, ইমানে হাঁহি উঠিছে, খাবলৈকে মানে কি আমি ফুডি লভাৰ হয় হয়নে, খাই ভাল পাওঁ, বহুত ভালে, বহুত খাই বহুত ভাল পাওঁ। এতিয়াও যে কিবা এটা খাবলৈ দিয়ে আমি ভালেই পাম, আৰু পাপৰি চাট চানা কিবা কিবি খোৱা মেলা এইবোৰ মানে বহুত ভাল লাগে আৰু। সেইকাৰণেতো আমি অকণমান স্বাস্থ্য পানী এইবোৰ বেছি ন, সেইকাৰণে কমেণ্টটো চায়ো মানে পঢ়ি অকণ হাঁহি উঠি গ'ল। নিৰ্মলা শকত নহয় বাৰু, নিৰ্মলা একেটা হাঁহিছে, নিৰ্মলা শকত নহয় বাৰু, তথাপিও তথাপিও আৰু পাই খাই ভাল লাগে হয়নে, ভাল পাই শকত হ'বলৈ নাখাওঁ, মানে শকত হ'বলৈ নাখাওঁ, মানে জিভাৰ লালচ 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 এইটো মানে আমাৰ বহুত ভাল লাগে, বহুত ভাল লাগে, খাই মেলি বহুত ভাল লাগে। আৰু মানে এতিয়া কিবা এটা খাওঁ ন, তাৰ অকণ পিছত আকৌ কিবা এটা টেষ্ট পালে মানে পেটটো লাগিলে ভৰ্তিয়ে থাকক মানে, তথাপি মন যায় খাবলৈ। আৰু সেইকাৰণে আমি খাই দিওঁ, আমি অকণ লাজ চাজ নকৰোঁ সেইবোৰ, আৰু আপোনালোকক সেইকাৰণে অকণ অকণ দেখাই দিওঁ। কিন্তু কিন্তু একো নাই বাৰু, কমেণ্টটো বহি হাঁহিলোঁ, হাঁহি উঠিলে কাৰণে আপোনালোককো কৈ দিলোঁ, আৰু কমেণ্টটো বহি হাঁহি উঠিলে কাৰণে আপোনালোকক সবকে কৈ দিলোঁ, আৰু বেয়া হাঁহি খুলিছেনে বন্ধ কৰিছে, কিবা এটা হৈছে আৰু খুলিছে চাগে। চ' ঠিক আছে, লগ পাম আপোনালোকক। হেই গাইজ, গুড মৰ্ণিং।
গৰম পানী এটা মগত লৈ পিনি বহিছোঁ এইমাত্ৰ। কিন্তু চাহ খাওঁ, চাহ নহয় কুহুমীয়া গৰম পানী অকণ খাওঁ বুলি। আৰু ৰাতিপুৱা খোজকাঢ়িলোগৈ হা 5:30 উঠি, 5:30 গৈছোঁ, মানে 5:30 গৈছোঁ খোজকাঢ়িবলৈ। আৰু এতিয়া সময় হৈছে 7:15 আছে, আৰু আমি 5:30 বজাত খোজকাঢ়ি আহিলোঁ। তাৰপৰা আহি মায়ে মই অকণ টাইম বহিলোঁ, বহি কথা চথা পাতিলোঁ, পাতি মেলি নহয় মায়ে আহিলে চাহ বনাবলৈ। মায়ে ক'লে মই চাহ বনামগৈ আৰু ৰুটি বনাম, লগত খাব কাৰণে এতিয়া ৰুটি দি চাহ খাম আৰু। তাৰপৰা মই চোতালখন সাৰি ল'লোঁ, আগফাল পাছফাল পূৰা সাৰি ল'লোঁ, ঘৰ সাৰিলোঁ। তাৰপৰা তাৰ অকণ মুখ চুখটো ধুই পিনি গৈছিলোঁ। তাৰপিছত এতিয়া মই আহি মেলি চোতাল তাল সাৰি আহি ঘৰ চৰ সাৰি এতিয়া গৰম পানী এমগ লৈছোঁ, গৰম পানীখিনি খাওঁ আৰু তাৰপিছত চাহ খাওঁ। যিহেতু মই যিহেতু এতিয়া মই হেবিট কৰিছোঁ, যিহেতু এতিয়া মই অভ্যাস কৰিছোঁ ৰাতিপুৱা গৰম পানী খোৱাৰ, সেইকাৰণে গৰম পানীটো অকণ ৰেগুলাৰ খাওঁৱেই, খাম বুলিয়ে ভাবিছোঁ, মানে অকণ অভ্যাস কৰিব বিচাৰিছোঁ খাওঁ বুলি। মই আনকালে মই ইমান খাব নোৱাৰিছিলোঁ, মানে অভ্যাস কৰা নাছিলোঁ আচলতে। অভ্যাসেতো চব ন, অভ্যাস কৰিলেতো আমি চব পাৰিম, কিয় নোৱাৰিম ন। কিন্তু মই আগতে এনেই এলাহতো নাখাওঁ মানে, কিন্তু এতিয়া খাওঁ আৰু তাৰপিছত চাহ খাম। তো চাব ভিডিঅ'টো ষ্টাৰ্ট দি দিলোঁ আৰু চাই দিব একৰ লাগে। এতিয়া মই ওলাই আছোঁ পাৰ্লাৰ যাবৰ কাৰণে, আৰু ৰাতিপুৱা টাইমটো একদম কেনেকৈ পাৰ হৈ যায় একদমেই মানে গম নাপাওঁ। বহুত সোনকালে যায়গৈ, ৰাতিপুৱা সোনকালে উঠোঁ যদিও টাইমটো ইমান নাথাকে, কেতিয়াবা অকণমান সময় পাওঁ, কেতিয়াবা নাপাওঁৱেই। ইটো সিটো কৰি থাকোঁতে টাইমটো সোনকালে শেষ হৈ যায়। আৰু এতিয়া মই ওলাই মেলি যাম আৰু, ওলাই আছোঁ, ৰেডি হৈ আছোঁ, খালি জলপান খাবলৈ আছে। আৰু মই ভাবিছোঁ ভিডিঅ'টো এইখিনিতে শেষ কৰি দিওঁ বুলি, আৰু বেছি দীঘল নকৰোঁ মানে ভিডিঅ'টো। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চালে, আৰু শেষলৈকে চোৱাৰ বাবে বহুত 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 ধন্যবাদ। যদি ভাল লাগিলে তেন্তে প্লিজ লাইক, শ্বেয়াৰ, চেনেলটো ছাবস্ক্ৰাইব কৰিলে একেবাৰে নাপাহৰিব। অহাকালি লগ পাম এটা নতুন ব্লগত, তেতিয়ালৈকে চাই দিব খাজিদাছ ব্লগছ। বাই বাই, টেক কেয়াৰ।